friends, welcome back to my channel. तो जल्दी আপোনালোকৰ কথা আপডেট দিব লগা আছিল যে Redmi Note 7 আৰু Redmi Note 7 Pro আৰু Redmi Note 8 Pro কাৰণে Miui 12 ৰ যোনটো বেটা টেষ্টিং তাৰ লিষ্ট আহি গৈছে। তো ভিডিঅ'টো একদম শেষলৈ চাব যাতে আপোনালোকে গম পায় গোটেই ইনফৰমেশ্যনখিনি লগতে লাইক কৰিব আৰু যদি চেনেলটো আপুনি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো বলক আপোনালোকক মই দেখাই আছোঁ যে এইটো আমাৰ টেলিগ্ৰাম গ্ৰুপত আপোনালোকে দেখিছে Miui 12, Redmi Note 7 Pro, Redmi 7S, Redmi 8 Pro Indian recruitment shortlisted MI ID। তাৰমানে ইয়াত MI ID টো যোনটোৰে আপোনালোকে এপ্লাই কৰিছিলে MI ID এটা ইয়াত দিয়া আছে। যোনটো আপোনালোকক মই যদি কওঁ যে আপোনালোক কেইদিনমান আগতে মই কৈছিলোঁ যে কেনেকৈ এপ্লাই কৰিব লাগে সেইটোৰ বিষয়ে মই এটা ভিডিঅ' বনাইছিলোঁ আৰু তাতে তলত মই লিংক দিছোঁ। তো আজি ইয়াত দেখিছে আপোনালোকে এইটো চাইডে আছে, প্ৰথমতে আছে Redmi Note 8 Pro এইখন লিষ্ট, তাৰপিছত আছে মিডিলত আছে Redmi Note 7 Proৰ কাৰণে এখন লিষ্ট আছে আৰু এইটো চাইডে দেখিছে যে Redmi Note 7 and Redmi Note 7S যোন দুটা ফোন একেলগে আপোনালোকৰ লিষ্টখন আছে। MI ID বিলাক দেখিছে যে আপোনালোকে ইয়াৰ পৰা নিজৰ MI ID টো আপোনালোকে পষ্ট কৰি চাব পাৰে আৰু লগতে নহ'লে মই লিষ্টখন আপোনালোকক লিংকত দি দিম, ডিছক্ৰিপশ্যন বক্সত মই দি দিম, আপোনালোকে তাতেও যাই কিনে চাব পাৰি ইয়াত কি ধৰণৰ বস্তু মানে কি কি ফিচাৰ্ছ আছে আপোনালোকক মই দি দিম। আপোনালোকে ইয়াৰ পৰা বহুত এটা আপোনালোকৰ MI ID আছে আপোনালোকে দেখিছে ইয়াত। তাৰপিছত এইটো আপোনালোকে একচুৱেলি MI ID এটাত মানে যোনটো OT হ'ব মানে Miui 12 ৰ যোনটো মানে বেটা ষ্টেবলৰ হ'ব ইণ্ডিয়ান ভেৰিয়েণ্টৰ, সেইটো আপোনালোকক পুছ কৰা হ'ব থ্ৰু OTA। তাৰ আগত চাগে আপোনালোকক এটা মানে টেলিগ্ৰাম গ্ৰুপত এড কৰা হ'ব। তাৰ লগতে আপোনালোকৰ যি মানে কুৱেৰিজবিলাক থাকে সেইবিলাক আপোনালোকক সুধিব পাৰে যে আপোনালোকে যিহেতু বেটা টেষ্টাৰ এপ্লাই কৰিছে তাৰ কাৰণে আপোনালোকৰ যোনবিলাক মানে বাগছ থাকিব পাৰে কিছুমান। চ' সেইটো কাৰণে তো এনেকৈ আপোনালোকে কেনেকৈ ইনষ্টল কৰিব পাৰে একচুৱেলি একো আপোনালোকে ফেচ কৰিব পাৰে, কিন্তু আপোনালোকে এই যোনবিলাক MI ID আছে এইকেইটাত আপোনালোকে ডাইৰেক্ট OTA আপডেট হ'ব। তো আজি আছিল এইটো মই আপোনালোকক শ্বৰ্ট আপডেট এটা দিব লগা আছিল, এইটোৱে ভিডিঅ' আছিল। লাইক কৰিব চেনেল নতুন হ'লে ছাবস্ক্ৰাইব কৰিব পাৰিব। থেংক ইউ।